নমস্কাৰ আপোনালোক সকলোকে মোৰ চেনেল জেবাস কিচেনলৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আজি মই আপোনালোকৰ ওচৰলৈ এটা মিঠাই ৰেচিপি আনিছোঁ, মাৱা কোকোনাট লাড্ডু। ঘৰতে সহজতে বনাব পাৰি, খাবলৈ একদম হোটেলৰ লেখিয়া হয়, বহুত ধুনীয়া হয়। ঘৰ আপোনালোকে ট্ৰাই কৰি চাব। আহক তেন্তে এতিয়া আমি ৰেচিপিটো চাওঁ। ইয়াতে মই অলপমান ইলাচি পাউডাৰ লৈছোঁ, চেনিগুড়ি লৈছোঁ, এভৰিডে মিল্ক পাউডাৰ, কোকোনাট পাউডাৰ আৰু অলপমান আলমণ্ড মিহি মিহিকৈ মই কাটি লৈছোঁ। আনফালে মই লৈছোঁ কেঁচা নাৰিকল, এচামুচ ফ্ৰেছ ক্ৰীম, বাটাৰ আৰু এগিলাচ গাখীৰ। এতিয়া মই প্ৰথমতে কেঁচা নাৰিকলখিনি গ্ৰাইণ্ডাৰ তাত পিহি লৈছোঁ। এয়া মোৰ নাৰিকলখিনি পিহা হৈ গৈছে, ধুনীয়াকৈ মিহিও হৈ গ'ল। এতিয়া মই পেন এখনত দুচামুচ বাটাৰ লৈছোঁ আৰু ভালকৈ মই গলাই ল'ম। এতিয়া মই ইয়াতে এক চামুচ আমুল ফ্ৰেছ ক্ৰীম দিছোঁ। আমুল ফ্ৰেছ ক্ৰীমটোৱে টেক্সচাৰটো বহুত ক্ৰিমি কৰে, সেইটো কাৰণে মই এক চামুচ দিছোঁ, বহুত বেছিও নিদিব। এতিয়া মই ইয়াত অলপ অলপকৈ গাখীৰ দিম। গাখীৰটো দিয়াৰ পিছত ভালকৈ মিহলাই ল'ব, খালি গেছটো চিমত কৰি বনাব। দেখিছে ধুনীয়াকৈ মিক্স হৈ গৈছে আৰু অলপ অলপ ডাঠো হৈ গৈছে। আকৌ মই অলপমান গাখীৰ দিছোঁ, আকৌ একেধৰণে মই মিক্স কৰি ল'ম। দেখিছে ধুনীয়াকৈ ক্ৰিমি হৈছে আৰু অলপ ডাঠো হৈ গৈছে। এনেকুৱাতে মই এতিয়া এভৰিডে মিল্ক পাউডাৰটো দি দিছোঁ। সৰু বাতিয়ে মই এক বাতি দিছোঁ। ভালকৈ মই মিহলাই লৈছোঁ। এনেকৈ কণ্টিনিউৱাছলি মিহলাই থাকিব, তেতিয়া ছফ্ট হৈ যায় মাৱাটো। দেখিছে মাৱাটো ছফ্ট হৈ গ'ল। এতিয়া মই গেছটো বন্ধ কৰি দিছোঁ আৰু মই বাতি এটাত থৈ দিছোঁ। এতিয়া এখন পেনতে এক চামুচ বাটাৰ দিছোঁ। বাটাৰখিনি ভালছে গলি যোৱাৰ পিছত মই ইয়াত কেঁচা নাৰিকলৰ গুড়িখিনি দি দিছোঁ। আকৌ মই ভালকৈ মিহলাই লৈছোঁ বাটাৰৰ লগত। ভালকৈ মিহলি হৈ যোৱাৰ পিছত মই ইয়াতে সৰু বাতিয়ে মই এক বাতি চেনিগুড়ি দিছোঁ। চেনিখিনি মই গুড়ি কৰি দিছোঁ, তেতিয়া সোনকালে গলি যায়। আৰু মই এভৰিডে মিল্ক পাউডাৰ জোখত দিছোঁ, আপোনালোকে নিজৰ আন্দাজত দিব। দেখিছে চেনিখিনি দিয়াৰ পিছতে ধুনীয়াকৈ গলি গৈছে নাৰিকলৰ লগত। আৰু মই অলপমান ইলাচি পাউডাৰ দিছোঁ। আকৌ মই ভালকৈ মিহলি কৰি লৈছোঁ। দেখিছে ধুনীয়াকৈ মিহি হৈ গ'ল। এতিয়া মই ইয়াতে মাৱাখিনি দি দিছোঁ আৰু ভালকৈ মই মিহলাই ল'ম। অলপমান মই আলমণ্ড দিছোঁ আৰু গেছটো মই চিমত ৰাখি 5 মিনিটমান মই এনেকৈ মিহলাম, তেতিয়া ছফ্ট হৈ যায়, টেক্সচাৰটো ভাল হয়, খাবলৈও ভাল হয়। দেখিছে ধুনীয়াকৈ মিহি হৈ গ'ল আৰু ভালছে মিক্স হৈ গ'ল। এতিয়া মই গেছটো বন্ধ কৰি 1 ঘণ্টামান ঠাণ্ডা হ'বলৈ দিম। এয়া মই অলপমান ঠাণ্ডা হোৱাৰ পিছত হাতত অকণমান অইল লগাই লৈছোঁ যাতে তেল লাগি নধৰে, আৰু দেখুওৱা ধৰণে আপোনালোকে গোল কৰি ল'ব। আৰু ওপৰত মই অকণমান কোকোনাট পাউডাৰ লগাই দিছোঁ, টেষ্টটো ভাল হয় আৰু গোন্ধটো ধুনীয়া আহে। এই কোকোনাট পাউডাৰটো আপোনালোকে যিকোনো গ্ৰচাৰী দোকানতে পাব। দেখুওৱা ধৰণে গোটেইকেইটা লাড্ডু মই বনাই ল'লোঁ। পিষ্টা দি মই অলপ গাৰ্নিছ কৰি দিলোঁ। এই লাড্ডুটো আপোনালোকে 1 সপ্তাহ 10 দিন ষ্ট'ৰ কৰি ৰাখিব পাৰিব, খালি টাইট কণ্টেইনাৰত ফ্ৰিজত ৰাখিব। মোৰ ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আপোনালোকে ঘৰত ট্ৰাই কৰি চাব এই ৰেচিপিটো আৰু মোক জনাব কমেণ্ট ছেকশ্যনত। মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব, আপোনালোকৰ ফ্ৰেণ্ডছৰ ফেমিলিলৈ শ্বেয়াৰ কৰিব ৰেচিপিটো। আৰু মই ইনষ্টাগ্ৰাম আৰু ফেচবুকত জেবাস কিচেন বুলিয়ে আছোঁ, মোক লাইক আৰু ফ'ল' কৰিব। আগলৈ আৰু মই কি ভিডিঅ' দিব পাৰোঁ মোক
সাজেস্ট কৰিব থ্যাংক ইউ সো মাছ